নমস্কাৰ মই মোৰ সকলো জ্যোতিষ অনুৰাগীক মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ মই আপোনালোকৰ লগত এটা বিষয়ে আলোচনা কৰি আছিলোঁ সেইটো হ'ল মাহফল অসমীয়া মাহ ফল গতিকে যিসকল জাতক জাতিকা অসমীয়া মাহ বিশেষে জন্মগ্ৰহণ কৰিছে অৰ্থাৎ যিসকল জাতক জাতিকাৰ মুখ্যতঃ কুণ্ডলী নাই মূল কথা যিসকল জাতক জাতিকাৰ কুন্দলি নাই সেই এই ভিডিওবিল জাতক জাতিকার কারণেও বোনা হয়েছে কারণ প্রত্যেকের কিছু হলেও অল্প জানি বিচারে সে কারণে মুখ্যত মাত্র মনত থাকে মানুষের যে মই অমুক মাহত জন্ম হয়েছ এনে আপনার রাখি সব কথা নাই গতিক আমার নিজস্ব জিয়াতে থাকি যায় যে মোর মাঘ মহত জন্ম বা মাগুণ জন্ম সেইমতে কিছু ফল আহে আমার বিশেষ করে এই ভিত্তিক নয় ফল তো আপনার মাহ ভিত্তিক আর লগত এই রবি ভিত্তিক হয়ে থাকে কারণ কথা হল যে রবি যি মাহত থাকে অর্থাৎ যুক্ত ৰাখিত থাকে সেইমতে এই রাশির লগত আহি যায় মানে আগতে আৰু এতিয়াও কল গে এই সময়খ মানে কাতি মাহ কল গে আঘোণ মাহ আঘোণ মাহ বোলতে আমার সেই সময়খিনিত ৰবি গ্ৰহ আপোনাৰ বিশ্বিক ৰাখিত থাকে আপোনালোকক ক'লোঁ এইটো বিশ্বিক ৰাখিত থাকে আৰু বিশ্বিক ৰাখি আমি জানো যে তাৰ অধিপতি গ্ৰহ মংগল আৰু মংগলৰ দুটা ঘৰ আছে এটা মেঘ ৰাখি আন এটা হ'ল বিশ্বিক ৰাখি কিন্তু ৰাখি কিন্তু কথা হ'ল মংগলৰ মংগল মেঘ ৰাখি মংগল আৰু বিশ্বৰাশি মংগলৰ মাজত অলপ পাৰ্থক্য হয় চাৰিত্ৰিক গতিকে সেইমতে সেই প্ৰভাৱটোও পৰি যায় কিছুমান মংগলৰ প্ৰভাৱো পৰি যায় আনফালে ৰবি থাকিলে কাৰণ যিহেতু গোটেই মাহটো থাকে আৰু আঘোণ মাহটো আমাৰ বিশেষকৈ বিশিৰাশিত সোমাই যায় আৰু বিশেষকৈ মংগলৰ অন্তৰ্ভুক্ত বুলি কোৱা হৈছে সেইকাৰণে যিসকল জাতক জাতিকে এই মাহত জন্মগ্ৰহণ কৰে সেই জাতকসকল সাধাৰণতে কিছু পৰিমাণে ধৰ্মপৰায়ণো হয় কলাবিদ্যাত নিপুণ হয় তীৰ্থযাত্ৰাপৰায়ণ সৎ পথত থাকি ভালপোৱা ঐশ্বৰ্যশালীও হয় জাতক কম কথা কোৱা হয় স্ত্ৰীৰ প্ৰতিভা কিছু পৰিমাণে স্তিৰ কথা বতৰা আৰু নিজকে আত্মপ্ৰতিষ্ঠা কৰিব বিচৰা তাৰমানে নিজক প্ৰতিষ্ঠা কৰাৰ যিটো গুণ সেই গুণটো থাকি যায় কিন্তু জাতকৰ আন এটা গুণ হ'ল কি এই সময়ত যিবিসকল বিশেষ আঘোণ মাহ আঘোণ মাহ ধৰক বা বিশেষকৈ বিশ্বাস সেই হিচাপত ধৰিব পাৰে প্ৰায় একেই কথা হৈ থাকে মই কৈ দিছোঁ কিন্তু কথাল জাতকৰ এটা গুণ আছে সেই গুণটো হ'ল বিশেষকৈ যিহেতু মই কৈছোঁ যে এই যিটো মেখৰাশিৰ মংগল আৰু বৃচিৰাশিৰ মংগল সেই প্ৰভাৱটো পৰি থাকে সেয়েহে জাতকৰ এই জাতক বিশেষকৈ নিজৰ স্বাৰ্থ সিদ্ধিৰ কাৰণে মানে যিকোনো কাম কৰিবলৈ মানে পিছ নোহোৱাকৈ বিশেষকৈ আগৰ মাহত যিসকল জাতক জাতিকাৰ সেইসকলৰ এটাই কথা হ'ল নিজৰ স্বাৰ্থ সিদ্ধিৰ কাৰণে যিকোনো কাম মানে কৰিব পাৰে তাৰমানে আনক দৰকাৰ হ'লে অন্যায় কৰিব পাৰে অন্যায় কৰিব তথাপিও নিজৰ কাম প্ৰাপ্যখিনি আদায় কৰি ল'বই কাৰণ আৰু এই জাতকৰ আন এটাও গুণ হ'ল এই জাতকৰ যিটো মংগল কম মেঘ ৰাখিৰ ক্ষেত্ৰত যিটো মংগল সেই মংগল আপোনাৰ ক্ষমাশীল হৈ থাকে কিন্তু ইয়াত কিন্তু যিটো আঘোণ মাহত সেই প্ৰভাৱটো আহি যাব যিহেতু মংগলটাৰ অধিপতি গতিকে জাতকৰ হ'ল কি কোনোবাই যদি অন্যায় কৰে সেই অন্যায় কিন্তু ল'বই যিটো মানে একশ্যন কৰি ল'বই তাৰমানে তাৰমানে পিচ নোহোৱাকৈ একচন টাইপ থাকি যায় তাৰমানে অকণমান খঙাল টাইপত থাকে বৃচিক আপুনি জকালে বৃশিক মানে কি বিচা তাৰমানে অলপ লাৰি দিলে দেখা নে একদম নম চম হ'ব দিলে ঠিক সেই একে টাইপৰ কথা ঠিক সেই টাইপৰে কথা এইবিলাক বৃষ্টিকটো আনফালে বৃষ্টিক মানে আৰু এটা ধৰে যে আমি কয় দেখিছে যিটো মানে তাৰ এডাল দীঘল আপোনাৰ নোম থাকে কি সোম থাকে লাৰি দিলে সি আক্ৰমণ কৰি দিব বিশেষ বিশ্বিক ৰাখি বিশ্বিক মানে সেইটো বিচা মানে সেই বিচাও বুলি নকয় নকয় আমি বিশ্বিক মানে সেই আন এটা পোক ঠিক সেই এনেকুৱা অলগিটাৰ এডাল দীঘলকৈ সোম থাকে চাব পাৰে আপোনালোকে সেইটোকে বিশ্বিক কয় গতিকে কিন্তু ভবানটো কিন্তু বিচাৰ নিচিনা সেইকাৰণে আমাৰ কিন্তু কয় যদিও কিন্তু বিচা বুলি কয় বিচা ৰাখি কিন্তু আচলতে বিশ্বিক বিশ্বিক মানে সেইটোকে বুজায় সেই বিশ্বিকহে আমি প্ৰায় আমি কওঁ যে বিশ্বা বিশ্ব কিন্তু একচুৱেলি বিশ্বিক মানে আমাৰ যিটো বিশ্বিক বুলি যিটো পোক আছে যিটো হ'ল কি আপোনাৰ তাৰ বিষাক্ত পিছফালে সোঙ এডাল থাকে সেইডালে যদি আক্ৰমণ কৰে নহওক আপোনাৰ য'ত আক্ৰমণ কৰিব এফেক্ট এফেক্ট হৈ যাব তাৰমানে আৰু কৰিবহি তাক কোনোবাই যদি হাত দিয়ে সি আক্ৰমণ কৰিবই তাৰমানে সেনেকুৱা তাৰমানে বিশেষকৈ এই স্বভাৱটো কিছু পৰিমাণে আহি যায় মাঘ যিহেতু যিসকলৰ আঘোণ মাহত জন্ম হয় মুখ্য তেনেকৈ সেই জাতক আপোনাৰ অন্যায় কৰিলে কিন্তু অন্যৰ প্ৰতিবাদ কৰিব একশ্যন ল'ব কিছু নহয় কিন্তু আপোনাৰ যিটো মংগল বুলি ক'লোঁ আমাৰ মেঘ ৰাখি কিন্তু ক্ষমাহেই পাৰ্থক্য যিয়ে নহওক তাৰে মাজেদি কিন্তু জাতক এনে দেখাত কিন্তু খুব শান্ত সিষ্ট হৈ থাকিব দেখাত বাহ্যিক দৃষ্টিত জাতক সৰল উদাৰ পৰোহিতকাৰী আছে সেই কোনটো পদাষাত কৰিও আৰু আনে সৎ বুলিয়েই ভাবিব কিন্তু নিজৰ ভিতৰ এটা বেলেগ ভাৱত থাকি যাব যে কাৰোবাক যে একশ্যন ল'ব মই কৈছোঁ যে সেই সেইটো কিন্তু প্ৰকাশ নাপায় কিন্তু এনে কিন্তু মান উদাৰো হ'ব পৰোহিতকাৰী আৰু আনে সেইটোৱে দেখিব যিটো আমাৰ কোৱা হয় দৰকাৰলৈ হাঁহি হাঁহি চুৰি মাৰা যিটো এটা শব্দত পায় দেখাত ভাল সকলোৱে ভালেই দেখিব কিন্তু আপুনি যদি অন্যায় কৰিছে কিন্তু আপুনি সেই এক তাৰ কাৰণে আপুনি আৰু নেক্সট প্ৰত্যাক্ৰমৰ কাৰণে কিন্তু আপোনাক যেন আক্ৰমণ কৰিব এইটো খাটাং আজি নকৰিলে পিছত হ'লে তাৰমানে মনত ৰাখি থৈ দিয়ে অৰ্থাৎ প্ৰতিশোধ পৰাই হওঁ হৈ থাকে কিছু পৰিমাণে এনেকুৱাটো থাকে আনফালে জাতক কিন্তু বিশেষ কৰ্মপতো কাৰণ যিকোনো কামত সাহসী হয় যিকোনো কামত আগবাঢ়ি যায় ইমান কৰ্মৰ পতুতা থাকে যে সেই জাতকক দেখি আনেও মানে অনুসৰণ কৰে সেই জাতকৰ সেইটো গুণ আছে একো ভয় নকৰে যিকোনো কামত আগবাঢ়ি গুচি আগত যোৱা যিটো চৰিত্ৰ সাহসী সাহসী গুণটো থাকে আন এটা কথা হ'ল কি জাতক নিজৰ সংসাৰ আৰু বিষয়সম্পদ সম্পত্তি লয় নিজৰ নিজৰ আপোনাৰ সংসাৰ আৰু যিটো বিষয় সম্পত্তি মানে যিখিনি মানুহ প্ৰয়োজনীয় পাৰ্থ সম্পদ সেইখিনিলৈকে সেইখিনিয়ে লৈ বেছি ব্যস্ত থাকে আৰু সেয়েহে জাতক কিন্তু স্বাৰ্থপৰ কাৰণ স্বাৰ্থপৰ নিজৰ বাইদেউতা আনক চিন গতিকে আঘোণ মাহত যিবিলাকৰ জাতক জাতিকাৰ জন্ম পায় সেইসকলৰ এটা স্বাৰ্থপৰ গুণ থাকে আৰু নিজৰ স্বাৰ্থ এটিৰ বাবে আনৰ অপকাৰ বা অনিষ্ট কৰিবলৈ কুণ্ঠিত নহয় মুখ্য কথা সেইখিনি মইতো ক'লোঁ যে অধিপতি মংগল কিন্তু বিশ্বিক ৰাখিৰ অধিপতি মংগল আৰু মেঘৰাশীৰ অধিপতি মংগলৰ মাজত পাৰ্থক্য সেইখিনিতে থাকে সেইটো সেমাহী লৈ থাকে মেঘৰাশীৰ মানুহবিলাক খং উঠিলে অলপ পিছত পাহৰি যাব কিন্তু বিশ্ব খং উঠিলে আপুনি একশ্যন ল'ব পাৰ্থক্য সেইখিনিতে আৰু কথা হ'ল কি এই যি অন্যায় কৰি কৰাৰ কাৰণে পিছ নুভোগে তাৰ ফলত কিন্তু নিজেও তাৰ পৰিণাম ভোগ কৰিবলগা হ'ব পাৰে কাৰণ কথা আছে আপুনিও যদি আকৌ অন্যায় কৰিব কিবা এটা কাৰণে আপুনিও ভুগিবই লাগিব কথা সেইটোৱেই কথা গতিকে হ'ল কি যে অন্যায় সংকোচনগৰ হয় তাৰ ফলত কি হয় নিজেও পৰিণাম ভুগিব লগা হ'ব পাৰে সেয়েহে জাতক নিজৰ চৰিত্ৰ সংশোধন কৰি চলিলে বা সৎ পথত চলিব চেষ্টা অথবা সৎ পথত চলিবলৈ চেষ্টা কৰাটো ভাল গতিকে ইয়াৰ কাৰণ ইয়াৰ কাৰণটো ক'লে যে ইয়াৰ কাৰণটোৱে হ'ল বিশ্বিক ৰাখিৰ অধিপতি মংগল মইতো কৈছোঁৱেই আগতে গতিকে মেঘ ৰাখিৰ অধিপতি মংগল ক্ষমাশীল কিন্তু এইটো নহয় এইজন একশ্যনত থাকে সাধাৰণতে বিশ্বিক ৰাখি বিশেষকৈ আঘোণ মাহ যিহেতু বিশ্বৰাশি অন্তৰ্ভুক্ত জাতকৰ কথা আহি পৰে সেয়েহে আঘোণ মাহত যিসকল জাতক জাতিকাৰ জন্ম হয় সেইসকল জাতক সাধাৰণতে খঙাল হয় আৰু প্ৰতিশোধ কৰা নো হয় কিন্তু কথা আন এটা খুব ভাল বিষয়বস্তু হ'ল যিসকল জাতক জাতিকা এই মাহত জন্ম লাভ কৰে আঘোণ মাহত সেই জাতকসকল বহু পৰিমাণে ভৱিষ্যতদৰ্শী হয় আমাৰ যি জ্যোতিষ জ্যোতিষী হ'ব পাৰে আপোনাৰ বিশ্বিক ৰাখি মানুহ জ্যোতিষী হ'ব পাৰে আপোনাৰ আন এটা ৰাখি আছে মকৰ ৰাখিৰ মানুহ এইবিলাক মানে এনে এটা গুণ থাকে আপোনাৰ বিশ্ব ৰাখি মানুহে মানে ষষ্ঠ ইন্দ্ৰিয় বিৰাট সজাগ সেইকাৰণে কোনোবাই কিবা অন্যায় কৰিলে খুব ভাবি চিন্তি কৰাই ভাল কাৰণ কোনোবাই তাক অন্যায় কৰিব বিচাৰিলে সি আগতে গম পাব যে এই মানুহটোৱে মোক অন্যায় কৰিব গতিকে এই গুণটো থাকি যে আঘোণ মাহত যিসকল জাতক জাতিকাৰ জন্ম হয় জাতকসকল মুখ্যতঃ আন এটা গুণ থাকে কি যে ভৱিষ্যতদৰ্শী গুণ নতা থাকে তাৰমানে আগতে কিছুমান কথা গম পায় আনফালে ৰহস্যবাদী তাৰ ৰহস্যবাদী এইকাৰণে দেখাত আপোনাৰ খুব আপোনাক সহায় কৰি আছে কিন্তু আপুনি কিবা কাৰণে দিন কিবা এটা বেয়া কাম কৰিছে দেখাত মানুহৰ মানুহৰ সাক্ষাতত কিন্তু আপোনাক কিন্তু সহায় কৰি আছে কিন্তু আপোনাৰ ভিতৰে ভিতৰে কিন্তু আপোনাৰ ওপৰত সুবিধা পালে ৰেকশ্যন ল'ব এইটো খাটাং সেইকাৰণে আৰু আনফালে সেইকাৰণে কৈছোঁ ৰহস্য আৰু কথা বতৰাত আপুনি ধৰিব নোৱাৰে কোনে সহজে মানুহজন দেখাত অত্যন্ত শুভ কিন্তু ভিতৰত নহয় ধৰক ঠিকখিনিয়ে বা এই তাৰমানে দুটা চাৰিত্ৰিক বিশিষ্টত থাকি যায় বিশেষকৈ এইটো হ'ল দুটা চৰিত্ৰত থাকে এটা অতি দেখাত সৎ এটা কিন্তু অসৎ প্ৰয়োজন বাদে অসত নামি যাব পাৰে সংকোচ নকৰে পিছততো পিছত যি হয় হৈ থাকিব আৰু গতিকে মানুহৰ ক'লোৱে যে আনৰ মনোভাৱ বুজি পোৱাত পাৰ্গত হয় বিশেষকৈ আঘোণ মাহত যিসকল জাতক জাতিকা সেইসকল জাতকৰ আৰু তাৰ ফলত আনফালে হ'ল কি ভাগ্যফল মই কৈছোঁ যে প্ৰত্যেকৰে কৈছোঁ ভাগ্যফল বুলি ক'লে বিশেষকৈ যিসকল জাতক জাতিকাৰ আঘোণ মাহত জন্ম লাভ কৰে সেই জাতকসকলক ভাগ্য শুভ বুলি ক'ব পাৰি কোৱা আছে শাস্ত্ৰত যে যিসকল জাতক আঘোণ মাহত জন্ম লাভ কৰে সেইসকল জাতকৰ ভাগ্য শুভ বুলি ক'ব পাৰি মূল কাৰণ জাতকৰ নিজৰ অধ্যাৱসায় আৰু কঠোৰ পৰিশ্ৰম এই জাতকে কৈছোঁ যে সন্মুখত আগবাঢ়ি যাব যিকোনো কঠোৰ পৰিশ্ৰম কৰিবলৈ সংকোচ নকৰে সেইকাৰণে নিজৰ ভাগ্য নিজৰ অনুকূল আনিব পাৰে কিবা বেয়া হ'ল কিয় বেয়া হ'ব মইতো ক'লোঁ যে কি কাৰণ চিন্তা কৰিব পাৰে যে মোৰ বেয়া হ'ল কিয় বেয়া হ'ব বা কোনটো ভাল হ'ব কোনটো বেয়া হ'ব সেইটো গম মানে এটা অনুমান কৰি ল'ব পাৰে আৰু তাৰ ফলত নিজৰ ভাগ্য নিজৰ অনুকূলে আনিব পাৰে এইটো বৰ সাংঘাতিক মানে গুণ বিশেষকৈ আগল মাহৰ যিসকল জাতক জাতিকাৰ জন্ম হয় বা যিসকল বিশ্বিক ৰাখিত জন্ম লাভ কৰে সেই জাতক জাতিকাসকলৰ এই এটা খুব মানে সাংঘাত খু ভাল গ'ল যে নিজৰ পৰিশ্ৰমৰ জৰিয়তে নিজৰ ভাগ্য নিজে গঢ়া বুলি যাক কোৱা হয় তাৰমানে নিজৰ ভাগ্য নিজে গঢ়িব পাৰে কথা আছে ভাগ্য ফলত দুটা কথা আছে যে এটা কওঁ আমি যে ভাগ্য আনফালে আন এটা কথা আছে যে ভাগ্য নিজৰ ভাগ্য নিজে লেখে বিধেয়তাই তাত চহী কৰে নিজৰ ভাগ্য নিজে লেখে বিধেয়তাত চহী কৰে সেই যিটো আমাৰ শব্দ আছে সেই ভাগ্যটোৰ মানে পূৰা এই জাতক জাতিকাৰ গাত থাকে তাৰমানে নিজৰ ভাগ্য নিজৰ অনুকূলে নিজে আনিব পাৰে তাৰমানে নিজৰ ভাগ্য দেখা যিটো গুণ শক্তি মানসিক এই সকলোটো আঘোণ মাহত জন্ম লাভ কৰা বা বিশ্বিক ৰাখি জন্ম লাভ কৰা জাতক জাতিকাসকলৰ গাত থাকে আৰু কেতিয়াবা আশা কৰাৰ ধৰণে ফল বঞ্চিত হয় ফলৰ পৰা কাৰণ যি যিমানখিনি আশা কৰক সেই ফল নাপাবও বাৰে বাৰে মাজে মাজে কাৰণ ইয়াৰ কাৰণটো হ'ল মানে য'ত মানুহটো খঙাল নাই খঙাল মানুহৰ মানে আই নালাগে যাওক বুলি কৈ দি গুচি আহিব ঠিক সেইটো কাৰণে নিজৰ কেতিয়াবা প্ৰাপ্যৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনা থাকে আৰু সেয়েহে জাতকে যিমানেই নহওক হতাশ হ'ব নালাগে নিজক অকণমান কণ্ট্ৰ'ল কৰি আকৌ আপোনাৰ মানে নতুন উদ্যমেৰে যদি কামত হাত দিয়ে সেই তেতিয়া সেই জাতক সফল হ'বই গতিকে এনে এটা গুণ ভাল গুণ জাতক হ'বই বিশেষকৈ জাতকৰ ভাগ্যফল মধ্যবয়সৰ পৰা উন্নতিসূচক হৈ থাকে বিশেষকৈ আঘোণ মাহত যিসকল জাতক জাতিকে আৰু জন্ম লাভ কৰে সেইসকল জাতকৰ ভাগ্যফলটো মুখ্যতঃ মধ্যবয়সৰ পৰাহে লাহে লাহে ওপৰলৈ বহি থাকে আৰু বিশেষকৈ জাতক এটা কথা কোৱা আছে জাতক মুখ্যতঃ ব্যৱসায়ত কৰি চাকৰিৰ ক্ষেত্ৰতহে বেছি ভাল সফল হয় কিছুমান আছে আপোনাৰ শুক্ৰ বা তোলা ৰাখিৰ হওক বা কন্যা ৰাশিৰ হওক সেইসকল জাতক জাতিকে হওক বিশেষকৈ তুলা ৰাখিৰে হওক বা কন্যা ৰাশিৰ হওক এই জাতক জাতিকাসকল ব্যৱসায় বাণিজ্যত সফল হয় কিন্তু বিশেষ বিশ্বিক ৰাখি বা আঘোণ মাহত যিসকল জাতক জাতিকে জন্ম পায় সেইসকল জাতক জাতিকাৰ ব্যৱসায়িক ক্ষেত্ৰত মানে সিমান সু সুবিধাজনক নহয় মুখ্য কথা এই জাতকসকল চাকৰি চাকৰি মানে এই জাতকসকলে বিশেষকৈ আৰক্ষী বিভাগ বা প্ৰতিৰক্ষা বিভাগত চাকৰিত বিশেষ সফলতা লাভ কৰে আৰু পোৱাৰ সম্ভাৱনা মেক্সিমাম থাকে তাতকৈ তাৰ বাহিৰেও আন এটা থাকিল যে এই জাতকে প্ৰত্নত্ব প্ৰত্নত্ত্ব ৰসায়ন বিভাগ কেমেষ্ট্ৰি যিটো লাইন সেইবিলাকক কেমেষ্ট্ৰিত হওক বা ৰসায়ন বিভাগত চিকিৎসা বিভাগত শল্য চিকিৎসা যিবিলাক কাটা চিঙা কৰে সেইবিলাকক সেই বিভাগত বিশেষ শল্য চিকিৎসা ঠিক সেনেকুৱা বিশেষ দক্ষতা অৰ্জন কৰে গতিকে আপোনালোকে ঘমে ফেলে যে প্ৰশ্নপত্ৰ ওলালেগৈ আমাৰ যিখিনি প্ৰাচীন যিবিলাক আছে স্মৃতিচিহ্ন এইবিলাকৰ ওপৰত অধ্যয়ন এটা ভাল মানে নিচা থাকে এই জাতকৰ তাৰ বাহিৰেও মই ক'লোৱেই যে ৰসায়ন বিভাগ ধৰক আমাৰ যিবিলাক ঔষধ কোম্পানী চম্পানী আছে এইবিলাকৰ ক্ষেত্ৰত থাকি যায় তাৰপিছত আনফালে চিকিৎসা বিভাগত থাকে বি চিকিৎসাটো ক'লোঁ যিবিলাক শৈল চিকিৎসক যিবিলাক শৈলী চিকিৎসক কাটা চিঙাৰ লগত জড়িত চিকিৎসা সম্পৰ্কীয় সেইবিলাকত য'ত ৰক্তৰ লগত ৰক্ত সম্পৰ্কিত হৈ থাকে কাটা চিঙাতো ৰক্ত যাব নাই সেনেকুৱা সম্পৰ্কিত হোৱা সেইবিলাক বত জাতকে মানে বিশেষ দক্ষতা অৰ্জন কৰিবলৈ সক্ষম হয় গতিকে আপোনালোকে নিশ্চয় গম পালে মই আঘোণ মাহৰ কথাটো ক'লোঁ আপোনালোকে মই কৈ দিছোঁ যে আঘোণ মাহৰ ফল বা বিশ্বিক চাখীৰ ফল প্ৰায় একে হয় থাকে এইটো কৈছোঁ যিহেতু আনফালে যিহেতু গ্ৰহ আছে মংগল গ্ৰহৰ অন্তৰ্ভুক্ত হৈ থাকে গতিকে মংগলৰ প্ৰভাৱ পৰিবই তাৰ লগত যিহেতু তাত নক্ষত্ৰৰ লগত কথা থাকে সেয়েহে বেছি ৰাখি যিটো নক্ষত্ৰ আঘোণ মাহত যেতিয়া তাত থাকে কথা হ'ল তাৰ লগত ৰবি ভুক্ত হৈ থাকে তাৰ কাৰণে অকণমান ইফাল সিফাল হৈ থাকে ৰবি সেইটো নাথাকে নিশ্চয় আপোনালোকে গম পালে কথাখিনি আঘোণ মাহৰখিনি যিসকলে নতুনকৈ চাই আছে সেইসকলে ছাবস্ক্ৰাইব কৰিব ইয়াৰ পিছত মই আপোনালোকৰ লগত অসমীয়া মাহৰ পিছৰ মাহ এই যিকেইটা থাকিলে মোৰ মা থাকিল মাক থাকিল ফাগুন থাকিল আৰু চত মাহ থাকিল এই চাৰিটাৰো মই পৰ্যায়ক্ৰমে দিম আপোনালোকে পাই যাব আৰু বিশেষকৈ মই এইকাৰণেই দিছোঁ কাৰণ বহুতৰে নাচা নাথাকে কুণ্ডলী নাথাকে যেতিয়া কুণ্ডলী নাথাকে তেতিয়াহ'লে আপুনি মাহফল হিচাপতো চালে কিছু হ'লেওতো পাব আপুনি গম পাব যে এনেকুৱা এনেকুৱা আছে তাই একে গতিকে সেইটোৰ কাৰণেই কৈছোঁ এৰিছোঁ সকলোৰে মংগল কামনা কৰিলোঁ অকলে ভালে থাকক সুখলৈ থাকক